অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্বাচনৰ প্ৰচাৰৰ মাজতেই আলফাৰ শিবিৰলৈ এটা বিস্ফোৰণ মন্তব্য প্ৰদান কৰে লগে লগে আলফাৰ শিবিৰৰ পৰা পত্ৰ প্ৰেৰণ কৰে আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক তেতিয়া সকলো কথাখিনি গম পাওঁ বৰুৱাক আলোচনাৰ মাজলৈ অহা আপোনালোকেতো শুনিলে যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি ক'লে তেওঁলোকে আলফাৰ লগত মানে পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত আলোচনালৈ অহাটো বিচাৰে নহয় জানো গতিকে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে প্ৰায়বিলাকতে দেখা পোৱা গৈছে যে যিহেতু সাংবাদিকে সোধে তেওঁ প্ৰায়ে এইটো কথাই কৈছে আগতো শুনা গৈছিল যে আলফাৰ লগত মানে আলোচনালৈ অহাটো বিচাৰে নহয় জানো আপোনালোকে এই আমাৰ মামাৰ ভা ভাষ্য শুনি কেনেকুৱা পালে আৰু যদি আপোনালোকে মামাৰ এই ভাষ্য শুনিবলৈ বহুত বেছি ভাল পাইছে তেতিয়াহ'লে কমেণ্ট এটা কৰি দিব আৰু এটা কথা মোৰ ভিডিঅ'বোৰ বহুতে চাই কিন্তু বহুতে লাইক নকৰে সঁচাকৈ বহুত বেছি দুখ লাগে আৰু আপোনালোকে এটা এটা কমেণ্টো কৰি দিব তেতিয়া মই আপোনালোকলৈ নতুন নতুন ভিডিঅ' দিবৰ কাৰণে মই উৎসাহ পাম নহয় জানো গতিকে আপোনালোকে মোৰ যিসকল মোৰ চেনেললৈ নতুনকৈ আহিলে সকলোৱে ফ্ৰেণ্ড হৈ ল'ব বেলাইকণটো অন কৰি দিব তেতিয়া মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব ঠিক আছে সকলোকে মোৰ ফালৰ পৰা থেংক ইউ মোৰ ভিডিঅ'টো যে আপোনালোকে ফুল ৱাছ কৰি আছে এতিয়ালৈকে ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আৰু আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব